নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী USTMক লৈ মুখ্যমন্ত্রীৰ প্ৰতিক্ৰিয়া কংগ্ৰেছে USTMক বচাব বিচাৰিছে বুলি মন্তব্য মুখ্যমন্ত্রীৰ USTMৰ মালিক মুছলমান হোৱাৰ বাবেহে কংগ্ৰেছে মুখ্যমন্ত্রীক আক্ৰমণ কৰা বুলি কয় ডক্টৰ শর্মাই বিজেপিৰ নিৰ্বাচনী কমিটিৰ বৈঠকত ৰাজ্যসভা নিৰ্বাচনৰ বাবে 11 জনীয়া তালিকা প্ৰস্তুত তালিকাত আছে ৰামেশ্বৰ তেলী তপন কুমাৰ গগৈ ডক্টৰ ৰাজদীপ ৰয় ৰূপম গোস্বামীৰ নাম ৰাজ্যসভা নিৰ্বাচনৰ বাবে তালিকাত আছে ৰেখা ৰাণী দাস বৰো অশোক ভট্ট ৰায় মিশন ৰঞ্জন দাস ডক্টৰ প্ৰদীপ ঠাকুৰীয়াৰ নাম তালিকাত বিজয় গুপ্তা মানস প্ৰতিম ডেকা আৰু অনুপ সিং পুৰোহিতৰ নাম 24 আগষ্টত অনুষ্ঠিত হ'ব বিজেপিৰ কোৰ কমিটিৰ বৈঠক উপ নিৰ্বাচন আৰু পঞ্চায়ত নিৰ্বাচনক লৈ হ'ব আলোচনা সামগ্ৰীৰ উপ নিৰ্বাচনত বিজেপিয়ে প্ৰক্ষেপ কৰিব প্ৰাৰ্থী দীপলু ৰঞ্জন শৰ্মা হ'ব সামগ্ৰীত বিজেপিৰ প্ৰাৰ্থী শিক্ষক নিযুক্তিত ন্যায়ালয়ৰ স্থগিতাদেশ 35,000 শিক্ষকৰ নিযুক্তিত ন্যায়ালয়ৰ স্থগিতাদেশ জাৰি গুৱাহাটী উচ্চ ন্যায়ালয়ে জাৰি কৰিছে স্থগিতাদেশ 6 আগষ্টত 35,000 শিক্ষক পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছিল শিক্ষক সমাজ দ্বাৰস্থ হৈছিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যোৰহাটত মানৱ সমাজক লজ্জানত কৰা ঘটনা ডি চি বি কলেজৰ ছাত্ৰী হোষ্টেলৰ কাষতে উদ্ধাৰ এটি নৱজাতক শিশুটিৰ কান্দোন শুনে স্থানীয় ৰাইজে তাৰ পিছতে খবৰ দিয়ে শিশু সুৰক্ষা বিভাগৰ লোকক শিশু সুৰক্ষা বিভাগে জে এম চি এইচত ভৰ্তি কৰোৱাই নৱজাতকটিক সমাগত স্বাধীনতা দিৱস চোৰাংচোৱাৰ হাতত আলফা স্বাধীনৰ দল প্ৰৱেশৰ তথ্য তিনিচুকীয়াত আৰক্ষীৰ ব্যাপক তৎপৰতা তিনিচুকীয়াৰ অলিয়ে গলিয়ে চলিছে অভিযান ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদত উত্তাল বাংলাদেশৰ শ্বাহবাগ বাংলাদেশত হিন্দুৰ ওপৰত চলা আক্ৰমণৰ বিৰুদ্ধে প্ৰতিবাদ সংখ্যালঘু নিৰ্যাতনৰ সকলো গোচৰৰ ন্যায়ৰ লগতে সংখ্যালঘু লোকক নিৰাপত্তা প্ৰদানৰ দাবীত প্ৰতিবাদ প্ৰতিবাদকাৰীসকলে হাতে হাতে প্লে কাৰ্ড লৈ উত্তাল শ্লোগান দি সাব্যস্ত কৰে প্ৰতিবাদ বিগত 4 দিন ধৰি বাংলাদেশত অব্যাহত আছে প্ৰতিবাদ প্ৰধানমন্ত্ৰী পদৰ পৰা শ্বেখ হাসিনাই পদত্যাগ কৰাৰ পিছতে বাংলাদেশৰ বিভিন্ন স্থানত মন্দিৰ ধ্বংসৰ লগতে হিন্দু লোকৰ ওপৰত অব্যাহত আছে অত্যাচাৰ আক্ৰমণৰ ঘটনা আই আই টি গুৱাহাটীৰ সাফল্য এন আই আৰ এফ 2024 ইঞ্জিনিয়াৰিঙৰ 7ম স্থানত আই আই টি গুৱাহাটী সামগ্ৰিকভাৱে আই আই টি গুৱাহাটীৰ 9 নম্বৰ ৰেংকত আছে আৰু আই আই টি গুৱাহাটীৰ গৱেষণাৰ শাখাৰ 10ম স্থানত আছে বলবমৰ নামত একাংশ যুৱ সমাজৰ মাজত চলিছে উচ্ছৃংখলতা ভগৱান শিৱৰ আৰাধনাৰ নামত উত্ৰাৱল হৈ পৰে একাংশ লোক একোখন গাড়ীত পাণ জপাৰি আহি ৰাজপথত বিকট চিঞৰ মাৰি মাৰি বলবমলৈ যায় একাংশ উদণ্ড ভক্তই আনহাতে বলবম থলীটো মদ ভাঙৰ আড্ডা চলাই একাংশ ভক্তৰূপী উদণ্ড যুৱকে তিনিচুকীয়াৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বলবম যাত্ৰীৰ চূড়ান্ত অসভ্যালী উচ্চ স্বৰত বাজি থকা গানৰ প্ৰাবল্য কমাবলৈ কোৱাৰ বাবেই আৰক্ষীৰ বাহনলৈ শিলগুটি নিক্ষেপ বলবম যাত্ৰীৰ শিলগুটি নিক্ষেপত আঘাতপ্ৰাপ্ত পথচাৰী মাকুম আৰক্ষী থানা এলেকাত সংঘটিত হয় এই ঘটনা বলবমৰ বাবে ডুমডুমাত নৱজাতকৰ মৃত্যু বলবমৰ ফলত সৃষ্টি হোৱা যানজঁটত মৃত্যু নৱজাতকৰ যানজঁট নিয়ন্ত্ৰণত ব্যৰ্থ তিনিচুকীয়া আৰক্ষী ডুমডুমাত বলবমৰ ফলত সৃষ্টি হোৱা অত্যধিক যানজঁটৰ বাবেই নৱজাতকৰ মৃত্যু যথাসময়ত এম্বুলেঞ্চ চিকিৎসালয় আহি নোপোৱাৰ বাবেই সংঘটিত হয় এই কৰুণ ঘটনা নলবাৰীৰ গণেশ মন্দিৰ চকত ভয়াৱহ পথ দুৰ্ঘটনাত দ্ৰুতবেগী ডাম্পাৰক খুন্দাত এগৰাকী কলেজীয়া ছাত্ৰীৰ মৃত্যু ডাম্পাৰ চালকৰ দৌৰাত্মাৰ বাবে নলবাৰীত প্ৰাণ গ'ল কলেজীয়া ছাত্ৰীৰ কলেজলৈ চাইকেলেৰে আহি থকা অৱস্থাত সংঘটিত হয় এই দুৰ্ঘটনা নলবাৰীৰ ধমধমা পথত সংঘটিত ভয়াৱহ দুৰ্ঘটনাত মৃত্যু হোৱা ছাত্ৰীগৰাকীৰ নাম পায়েল দেৱী স্প্ৰিংডেল একাডেমীত অধ্যয়নৰত আছিল ছাত্ৰীগৰাকী দুৰ্ঘটনাত সংঘটিত হোৱাৰ পিছতে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে উত্তেজিত লোকে হোজাইত স্বাধীনতা দিৱসৰ প্ৰাক্ষণত পুনৰ উৎখাত হাৱালা গেং বিষ্ণুপল্লী অঞ্চলৰ এটা ঘৰত অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে হাৱালা চক্ৰটোৰ 3 সদস্যক 3 সদস্যৰ পৰা জব্দ 44 লাখ টকা দবকাত মূল্যৱান সাঁচি গছ ভৰ্তি ট্ৰাক জব্দ গোলাঘাটৰ বাতিপৰীয়াৰ পৰা হোজাইলৈ আহি থাকোঁতে আৰক্ষীয়ে দবকাৰ ৰাজপথত জব্দ কৰে ট্ৰাকখন কেইবা কোটি টকাৰ সাঁচি গছ থকা ট্ৰাকখনৰ পাছত হোজাই আৰক্ষীয়ে দবকা বন বিভাগক চমজাই দিয়ে নৰ্থ ইষ্ট ইনষ্টিটিউট অফ ছায়েন্স এণ্ড টেকনলজিৰ বিজ্ঞানীসহ 13 কৰ্মচাৰীক নিলম্বন গৱেষণাৰ সামগ্ৰী যোগান ধৰাৰ নামত সংঘটিত কৰিছিল কেলেংকাৰী কিছুদিন পূৰ্বে প্ৰতিষ্ঠানখনত চি বি আইয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছিল 4জনক কেলেংকাৰী সন্দৰ্ভত এতিয়াও অব্যাহত আছে তদন্ত ৰঙিয়াত চিলনিচোৰৰ সন্ত্ৰাস মহিলাৰ ডিঙিৰ পৰা 2 চিলনিচোৰে কাঢ়ি নিলে সোণৰ চেইন এখন বাইকত আহিছিল 2 চিলনিচোৰ ঔষধ ক্ৰয় কৰিবলৈ আহি চিলনিচোৰৰ কবলত পৰে মহিলাগৰাকী ৰঙিয়াৰ এন টি ৰোডত সংঘটিত হয় চেইন চুৰিৰ ঘটনা ৰঙিয়া থানাত এজাহাৰ ভুক্তভোগী মহিলা ভাৰতী ডেকাৰ
স্বাধীনতা দিবসৰ প্ৰাক্ষণত ঢেকিয়াজুলিত উদ্ধাৰ বৃহৎ অস্ত্ৰ ভাণ্ডাৰ লাইজ উৰফে লালৰ ঘৰৰ পৰা জব্দ কৰা হয় বৃহৎ পৰিমাণৰ অস্ত্ৰ প্ৰাক্তন দুৰ্ধৰ্ষ এন ডি এফ বি সদস্য লাইজ উৰফে লালৰ ঘৰৰ তামোলবাৰীৰ পৰা উদ্ধাৰ কৰা হয় অস্ত্ৰ শস্ত্ৰখিনি মালিগাঁৱৰ বিজি কলনীত মাটি বেদখলৰ চেষ্টা অচিনাকি দুৰ্বৃত্তৰ ভাৰাতীয়া গুণ্ডা বাহিনীৰ হতুৱাই মাটিৰ গৰাকীক ধমক দি মাটিখিনি নিজৰ দখলত কৰাৰ অভিযোগ ধীৰাজ দাস নামৰ অচিনাকি দুৰ্বৃত্তৰ বিৰুদ্ধে এই বিষয়ত গৌশালা আৰক্ষী চকীটো এজাহাৰ দাখিল কৰিছে ভুক্তভোগী আৰক্ষী বিষয়া শংকৰ দাসে দুদিনত হঠাৎ ঘৰৰ পৰা সন্ধানহীন হৈছে বিশেষভাৱে সক্ষম এগৰাকী যুৱতী দেওবাৰে মাজনিশা দুদিনৰ খাৰা মেধিপাৰাৰ বিশেষভাৱে সক্ষম তুলিকা ৰয় নামৰ যুৱতীগৰাকী ঘৰৰ পৰা অন্তৰ্ধান হোৱা ঘটনাই সৃষ্টি কৰিছে চাঞ্চল্যৰ দেওবাৰে দুদিনৈ আৰক্ষীক এজাহাৰ দাখিল কৰাৰ পিছতো আৰক্ষীয়ে যুৱতীগৰাকীৰ সন্ধান উলিওৱাত কোনো ধৰণৰ সফলতা লাভ নকৰিলে তাকে লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ আনহাতে আৰক্ষীৰ তদন্ত তদন্তক লৈ ৰৈ নাথাকি পৰিয়ালৰ লোকে যুৱতীগৰাকীৰ সন্ধানত নিজে অব্যাহত ৰাখিছে বিচাৰ খোচাৰ নাগালেণ্ডৰ মুকক্চাং জিলাত শিশুৰ ধৰ্ষণৰ ঘটনা মুকক্চাং জিলাৰ চাৰিং বস্তিৰ এগৰাকী 4 বছৰীয়া শিশুক চকলেটৰ প্ৰলোভন দি এটা লম্পতে ধৰ্ষণ কৰাৰ ঘটনা পোহৰলৈ অহাৰ পাছতে উত্তেজিত হৈ পৰে অঞ্চলটোৰ লোকসকল ক্ষুব্ধ চাৰিং বস্তিৰ গাঁওবাসীয়ে ধৰ্ষণত অভিযুক্ত লম্পটো কৰায়ত্ব কৰি উত্তম মধ্যম ফুটাই লংচেম আৰক্ষীক গতাই দিয়ে ধৃত অভিযুক্ত লম্পটো নগাঁও অগ্ৰমন্ত্ৰী সংগঠন এন এছ চি এন কেৰ কেডাৰ আছিল আৰু এই ঘটনাত জড়িত দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিবলৈ নগাঁও উইমেন ছচাইটিয়ে চৰকাৰক দাবী জনাইছে দক্ষিণ কামৰূপৰ গৰৈমাৰীত পানীত উপঙি থকা অৱস্থাত এগৰাকী কিশোৰৰ মৃতদেহ উদ্ধাৰ বিগত দুদিন ধৰি গৰৈমাৰী পুখুৰীপাৰ গাঁৱৰ পৰা নিৰুদ্দেশ হৈ আছিল ৰাকেশ বিশ্বাস নামৰ কিশোৰজন ঘটনাস্থলীত গৰৈমাৰী আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি আৰম্ভ কৰিছে তদন্ত নগাঁৱৰ জাজৰী আৰক্ষীৰ জালত 3 গভাই চোৰ ৰাইডঙীয়া আৰু জাজৰীৰ পৰা আটক কৰা হৈছে চোৰকেইটা ধৃত চোৰকেইটা কিষাণ দাস ফাৰুক আলী আৰু স্পাৰ্ক আলী ধৃতকেইটাৰ পৰা বহু চুৰি সামগ্ৰী উদ্ধাৰ কৰে আৰক্ষীয়ে জুৰিয়াৰ সোণাইবেৰাত ৰাইজে হাতেলোতে ধৰিলে ড্ৰাগছসহ এটা সৰবৰাহকাৰী ধৃত ড্ৰাগছ সৰবৰাহকাৰীটো বটদ্ৰৱাৰ হাইডুবিৰ ফকৰুল ইছলাম ধৃত ড্ৰাগছ ব্যৱসায়ী ফকৰুল ইছলাম চৰকাৰী বিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী বৰপেটা জিলাৰ পৰা চুৰি হোৱা ডাম্পাৰ গোৱালপাৰাত উদ্ধাৰ চোৰৰ এটা দলে বৰপেটাৰ পৰা ডাম্পাৰখন চুৰি কৰি দুৰ্গা মন্দিৰৰ সমীপৰ এটা গেৰেজত নম্বৰ প্লেট খুলি থকাৰ সময়তে আৰক্ষীয়ে জি পি এছৰ সহায়ত বাহনখন ধৰা পেলায় যদিও ঘটনাস্থলীৰ পৰা পলায়ন কৰে চোৰৰ দলটোৱে ৰাজ্যত আৰম্ভ হৈছে বি টি আৰ আৰু পঞ্চায়ত নিৰ্বাচনৰ কুচকাৱাজ ওদালগুৰি জিলাৰ 10টা পৰিষদীয় সমষ্টিৰ 2টা মিত্ৰ দলে এৰি দিব লাগিব বুলি দাবী কৰিছে অগপয় মুদৈবৰী আৰু পাঁচনৈ চেৰফাং পৰিষদীয় সমষ্টিত নিজা প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বুলি জনাইছে আঞ্চলিকতাবাদী দলটোৱে অসম বিধানসভাৰ বিভিন্ন কাৰ্যসূচীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিছে অংশগ্ৰহণ বিধানসভাৰ মূল সভাকক্ষ উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে বিধায়ক আৱাসৰ উদ্যানৰ লগতে বিধানসভাৰ লাইভ ষ্টুডিঅ' মুকলি কৰে মুখ্যমন্ত্ৰীয়ে ই বিধানসভাৰ সেৱা কেন্দ্ৰ মুকলি ডঃ শৰ্মাৰ দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ এটা দিন স্বাধীনতা দিৱসক লৈ প্ৰস্তুতি প্ৰতিখন জিলা সদৰত খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে স্বাধীনতা দিৱসৰ প্ৰস্তুতি চলাই থকা হৈছে আনহাতে স্বাধীনতা দিৱসৰ পেৰেডত ব্যস্ত হৈ আছে আৰক্ষী স্কাউট এণ্ড গাইডৰ লগতে শিক্ষাৰ্থী স্বাধীনতা দিৱসত যাতে কুটাঘাত কৰিব নোৱাৰে তাৰ বাবে দিনে নিশাই সষ্টম আৰক্ষী সমগ্ৰ দেশৰ লগতে গহপুৰতো আৰক্ষী প্ৰশাসনৰ ব্যাপক তালাচী অভিযান কোনো উগ্ৰপন্থী সংগঠনে যাতে কুটাঘাতমূলক কাৰ্য সংঘটিত কৰিব নোৱাৰে তাৰ বাবে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত গহপুৰ খাহিগাঁও হেলেম হাৱাজান আৰক্ষী থানাই নাকা চেকিং বহুৱাই 24 ঘণ্টাই চলাইছে তালাচী ৰাজধানী দিল্লীত স্বাধীনতা দিৱসত অংশগ্ৰহণ কৰিব টিংখঙৰ 2গৰাকী শিক্ষাৰ্থীয়ে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসৰ গৌৰৱময় ক্ষণত বিশেষ অতিথি হিচাপে আমন্ত্ৰণ জনাইছে ধমন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 10ম শ্ৰেণীৰ ছাত্ৰ সাৰংগ দত্ত আৰু কললুৱা দেউৰীগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ 9ম শ্ৰেণীৰ ছাত্ৰী তৰা দেউৰী অভিভাৱক শিক্ষক হিচাপে কললুৱা দেউৰীগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী পূৰৱী দেউৰীক বাছনি কৰি দায়িত্ব অৰ্পণ কৰা হৈছে ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰণালয়ৰ প্ৰেৰণা শীৰ্ষক শিক্ষণ কাৰ্যসূচীৰ তৰফৰ পৰা এই সুযোগ লাভ কৰিছে শিক্ষাৰ্থী দুগৰাকীয়ে স্বাধীনতা দিৱসক লৈ সষ্টম হৈছে প্ৰশাসন ৰাজ্যৰ ভিন্ন প্ৰান্তত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা বেষ্টনী ধেমাজি জিলাতো স্বাধীনতা দিৱসৰ প্ৰাক্ষণত ৰাজপথৰ সমান্তৰালভাৱে অসম অৰুণাচল সীমান্তৱৰ্তী এলেকাসমূহতো চোকা নজৰ ৰাখিছে আৰক্ষী প্ৰশাসনে জালুকবাৰী সমষ্টিত স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত ৰাজ্য চৰকাৰৰ হৰ ঘৰ ত্ৰিৰংগা কাৰ্যসূচী জালুকবাৰী সমষ্টিৰ বিজেপিৰ 5 শতাধিক কৰ্মীয়ে মহানগৰী পশ্চিম প্ৰান্তৰ মটৰ চাইকেলেৰে ৰাষ্ট্ৰীয় পতাকা লৈ ৰাষ্ট্ৰীয় সংগীত বজাই এক বৃহৎ সমদল বাহিৰ কৰে
তেজপুৰৰ ঐতিহ্যমণ্ডিত দৰং মহাবিদ্যালয়ৰ পৰা উলিওৱা হয় হৰ ঘৰ ত্ৰিৰংগা যাত্ৰা। ৰাজ্য চৰকাৰে গ্ৰহণ কৰা হৰ ঘৰ ত্ৰিৰংগা কাৰ্যসূচী উপলক্ষে জিলা আয়ুক্ত দেৱকুমাৰ মিশ্ৰই ফ্লেগ অফ কৰে এই যাত্ৰাৰ। সমাগত স্বাধীনতা দিবস উপলক্ষে মঙলদৈ বিপণীসমূহত বিভিন্ন আকাৰত জাতীয় পতাকাৰে ভৰি পৰিছে। 11 টকাৰ পৰা 1100 টকাৰ দৰত বিক্ৰী হৈছে পতাকাসমূহ। বিগত বছৰৰ দৰে এই বছৰো হৰ ঘৰ ত্ৰিৰংগা কাৰ্যসূচীৰ অংশ হিচাপে মঙলদৈবাসীও সাজু হৈছে ঘৰে ঘৰে জাতীয় পতাকা উত্তোলন কৰিবলৈ। তামোলপুৰত হৰ ঘৰ ত্ৰিৰংগা শীৰ্ষক সজাগতামূলক চাইকেল ৰেলী। তামোলপুৰ জিলা প্ৰশাসনৰ উদ্যোগত উলিওৱা হয় এই সজাগতামূলক চাইকেল ৰেলী। তামোলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰৰ পৰা আৰম্ভ কৰা এই চাইকেল ৰেলী তামোলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত সামৰণি পৰিব। সমাগত স্বাধীনতা দিৱসক লৈ মেৰাপানীত হস্তম আৰক্ষী প্ৰশাসন, মেৰাপানী নগা ৰাজ্যৰ সংযোগী উপপথসমূহত আৰু মেৰাপানী সৰুপানীৰ মূল পথসমূহত চলিছে তালাচী অভিযান। নাগালেণ্ডৰ পৰা সীমান্তদি যাতে কোনো কাৰণত উগ্ৰপন্থী সংগঠনে অসমত প্ৰৱেশ কৰিব নোৱাৰে তাৰ প্ৰতি চোকা দৃষ্টি ৰাখিছে আৰক্ষীয়ে। আমেৰিকাৰ চিকাগোত 78 সংখ্যক ভাৰতৰ স্বাধীনতা দিৱস উদযাপন। 15 আগষ্টত বন্ধ নথকাৰ বাবে 11 আগষ্টত আগতীয়াকৈ চিকাগোৰ নেপাৰভিলত সমূহ প্ৰৱাসী ভাৰতীয়ে মিলি বিদেশৰ মাটিত পালন কৰিলে স্বাধীনতা দিৱস। পোন প্ৰথমবাৰৰ বাবে চিকাগোবাসী অসমীয়া ৰাইজে অসমক প্ৰতিনিধিত্ব কৰি অংশগ্ৰহণ কৰে স্বাধীনতা দিৱসৰ পেৰেডত, য'ত সকলোৱে অসমীয়া চাদৰ মেখেলা পৰিধান কৰাৰ লগতে সত্ৰীয়া, বড়ো, তিৱা, মিচিং জনগোষ্ঠীৰো জাতীয় সাজপাৰ পৰিধান কৰি পেৰেডত অংশ লয়। ডিগবৈত অসম জাতীয় পৰিষদত যোগদান কাৰ্যসূচী। অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ উপস্থিতিত ৰাজনৈতিক দলটোত 300 শতাধিক লোকে যোগদান কৰে। ডিগবৈ লুইত শিল্পী সমাজ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় এই যোগদান কাৰ্যসূচী। কুলাজান বগীবিল সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ দাবীত এ জে ৱাই চি পিৰ মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ। এ জে ৱাই চি পিৰ ধেমাজি জিলা সমিতিৰ উদ্যোগত মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰা হয়। প্ৰতিবাদত 200 শতাধিক প্ৰতিবাদকাৰীৰ অংশগ্ৰহণ। উপ নিৰ্বাচনৰ প্ৰাৰ্থিত্বক লৈ বঙাইগাঁও কংগ্ৰেছত সৃষ্টি হৈছে আভ্যন্তৰীণ সংঘাত। নতুনকৈ কংগ্ৰেছ দললৈ অহা ব্ৰজেনজিৎ সিংহক বঙাইগাঁৱত প্ৰাৰ্থিত্ব দিয়াত বিৰোধিতা কৰিছে দলীয় নেতাকৰ্মীয়ে। বিটিচিত আকৌ আন্দোলনৰ উকমুকনি। সম অধিকাৰ, সম উন্নয়ন আৰু সম বিকাশৰ বাৰ্তালৈ বিটিচিৰ গাদী দখল কৰিছিল প্ৰমোদ বড়োৱে, কিন্তু অবড়ো লোকৰ ভূমি সমস্যা সমস্যা হৈ থাকিল। অবড়োসকলৰ ভূমি সমস্যা কাৰ্যালয়ত সঠিকভাৱে নোহোৱা বুলি অভিযোগ উত্থাপিত হৈছে। স্বাধীনতা দিৱস উপলক্ষে সৰু ডাঙৰ পতাকাৰে ভৰি পৰিছে ওদালগুৰিৰ বজাৰ। সকলোতে সীমাহীন ব্যস্ততা, উলহ মালহেৰে স্বাধীনতা দিৱস উদযাপন কৰিবলৈ সকলোতে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে। এই গৌৰৱোজ্জ্বল স্বাধীনতা দিৱসলৈ বজাৰ ভৰি পৰিছে সৰু সৰু ডাঙৰ পতাকাৰে। গ্ৰাহকসমূহেও আহি ভিৰ কৰিছে বিপণীসমূহত। প্ৰতিঘৰ লোকেই নিজৰ ঘৰে ঘৰে একোখনকৈ পতাকা উৰুৱাবলৈ প্ৰশাসনৰ ফালৰ পৰা ত্ৰিৰংগা যাত্ৰা আৰম্ভ কৰা হৈছে। মহানগৰীৰ ধাৰাপুৰৰ ব্ৰহ্মপুত্ৰ পাৰত অঘটন। ধাৰাপুৰৰ ব্ৰহ্মপুত্ৰ নদীৰ মথাউৰিত পৰিল এখন বিলাসী বাহন। ধাৰাপুৰৰ মঞ্জিত কলিতা নামৰ যুৱকজনৰ তৎপৰতাত প্ৰাণ ৰক্ষা। বাহনখনৰ চালকৰ আসনত বহি থকা মুকুল দাসৰ। হিতাধিকাৰীক বিনামূলীয়া চাউল বিতৰণৰ নামত একাংশ ৰেচন কাৰ্ডৰ দোকানী ব্যাপক দুৰ্নীতি। বৰপেটা জিলাৰ কাঁহিকুচি গাঁৱৰ ৰেচন কাৰ্ডৰ দোকানী মহম্মদ মিজানুৰ ৰহমানে হিতাধিকাৰীসকলক চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া পৰিমাণতকৈ 1 কিলোগ্ৰাম চাউল কমকৈ দিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ। কৃত্ৰিম বানত বুৰ গৈছে শিৱসাগৰ চহৰৰ ন আলি অঞ্চল। বিগত কেইবাদিনো ধৰি অঞ্চলটো কৃত্ৰিম বানত ডুব গৈ থকাত বাৰুকৈ জলাকলা খাইছে ৰাইজে। ন আলি নগৰৰ মূল নলা নৰ্দমাসমূহ পৰিষ্কাৰ নকৰাৰ বাবেই কৃত্ৰিম বানত প্লাৱিত হৈছে 200 শতাধিক পৰিয়াল থকা অঞ্চলটো। কৃত্ৰিম বানত বুৰিল চৰাইদেউ জিলাৰ মাহমৰা সমষ্টিৰ বিস্তীৰ্ণ অঞ্চল। দেওবাৰে মুখলধাৰ বৰষুণৰ ফলত নিশাটোৰ ভিতৰতে মাহমৰা সমষ্টিৰ বহুকেইখন গাঁও প্লাৱিত হোৱাত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। গোৱালপাৰা জলেশ্বৰৰ পৰা কটাহবাৰীলৈ যোৱা পথৰ দুৰৱস্থা। বাৰিষাৰ সময়ত ভয়ংকৰ ৰূপ লয় এই জৰাজীৰ্ণ পথটোৱে। পকী ঢালাই পথৰ তলৰ পৰা ভয়ংকৰভাৱে খহিছে মাটি। যিকোনো মুহূৰ্তত খহিব পাৰে পকী ঢালাই পথটো। শীঘ্ৰেই এই পথটো মেৰামতি কৰাৰ দাবী স্থানীয় ৰাইজৰ। চামগুৰিৰ চাপানলা কঠালগুৰি পথৰ দুৰৱস্থা। জৰাজীৰ্ণ পথটো মেৰামতি কৰাৰ আহ্বান স্থানীয় ৰাইজৰ। শীঘ্ৰেই জৰাজীৰ্ণ পথটো নিৰ্মাণ নকৰিলে আগন্তুক উপ নিৰ্বাচন তথা 2026ৰ বিধানসভা নিৰ্বাচনত ভোট বৰ্জন কৰাৰ হুংকাৰ ৰাইজৰ। যাতায়াতৰ বাবে অনুপযোগী হৈ পৰিছে জুৰিয়াৰ সোণাই চাইদৰীয়া পথছোৱা। দুবছৰ আগতে এই পথৰ পুনৰ্নিৰ্মাণৰ কাম আৰম্ভ কৰা হয় যদিও লেহেমীয়া গতিত কাম কৰি আছে ঠিকাদাৰে। লেহেমীয়া গতিত কাম কৰি থকাৰ বাবে উত্তৰ খাটোৱাল পথছোৱাত যাতায়াত কৰিবলৈ বহু অসুবিধাৰ সন্মুখীন হৈছে পথচাৰীসকলৰ।
বৰসলা বিধানসভা সমষ্টিৰ অন্তৰ্গত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নিজ বিহগৰীৰ পৰা দক্ষিণে সোমাই যোৱা পথৰ দুৰৱস্থা স্থানীয় ৰাইজে বহুবাৰ আবেদন নিবেদন কৰাৰ পাছত নিৰ্মাণ কৰা পথটোৰ এছোৱা নিৰ্মাণ হল যদিও পথৰ অধিকাংশত আঠা আলুতীয়া মাটি পেলাই দায়িত্ব সামৰিলে ঠিকাদাৰে 12 আগষ্টৰ দিনটো বিশ্ব হস্তি দিৱস হিচাপে পালন কৰা হল কাজিৰঙাটো বন বিভাগ আৰু কৰ্বেট ফাউণ্ডেশ্যনৰ উদ্যোগত অনুষ্ঠিত কৰা হয় বিশ্ব হস্তি দিৱস হাতীৰ সংৰক্ষণৰ সজাগতাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰত্যেক বছৰে বিশ্বত হস্তি দিৱস উদযাপন কৰা হয় বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানস ৰাষ্ট্ৰীয় উদ্যানত বিশ্ব হস্তি দিৱস উদযাপন মানস ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী বনাঞ্চলৰ মহল কেম্পত উদযাপন কৰা হস্তি দিৱস উপলক্ষে সোমবাৰে পুৱা উদ্যানখনৰ হাতীসমূহৰ স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে বিভিন্ন ফল মূল খাদ্য সামগ্ৰীও যোগান ধৰা হয় নগাঁও জিলাৰ কাৰ্বি আংলঙৰ সীমান্তৱৰ্তী বিশ্ব হস্তি দিৱস পালন হাতীখুলি ৰংহাং গাঁৱৰ ৰাইজৰ সহযোগত হাতীবন্ধু নামৰ সংস্থাটোৱে পালন কৰে বিশ্ব হস্তি দিৱস বাংলাদেশত হিন্দুৰ ওপৰত আক্ৰমণক লৈ প্ৰতিবাদমুখৰ কৰিমগঞ্জ ৰাজপথত উলিওৱা হল বিশাল জোৰ সমদল বিধায়ক কমলাক্ষ দেৱপুৰকাষ্টৰ নেতৃত্বত প্ৰতিবাদী সমদলত সহস্ৰাধিক লোকৰ অংশগ্ৰহণ সমদলত অংশ ললে কেইবাটাও হিন্দু সংগঠনে গুৱাহাটীত 1.5 কেজি নকল সোণসহ জালত পৰিল সৰবৰাহকাৰী নকল সোণৰ নাওসহ আৰক্ষীৰ জালত পৰা দুজন আহমদ আৰু ৰাছিদ মালিগাঁৱৰ উড়ান সেতুৰ তলত গ্ৰেপ্তাৰ কৰা হয় উত্তৰ প্ৰদেশৰ দুয়োকে নকল নাওসদৃশ সোণখিনি প্ৰবঞ্চনাৰে বিক্ৰীৰ জাল পাতিছিল দুয়োজনে গোপন খবৰৰ ভিত্তিত STFএ অভিযান চলাই কৰায়ত্ত কৰে দুয়োকে সাংসদ গৌৰৱ গগৈৰ বিৰুদ্ধে একাংশই সামাজিক মাধ্যমত বিশেষকৈ বিজেপি IT চেলে অপপ্ৰচাৰ চলোৱাৰ অভিযোগ তুলি প্ৰদেশ কংগ্ৰেছৰ মুখপাত্ৰ মহচিন খানে চাইবাৰ চেল পাণবজাৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰে লখিমপুৰত গ্ৰেপ্তাৰ মহিলা সংগঠনৰ নেত্ৰী বিমান বিমাংসাৰ নামত টকা ঘটি অহাৰ অভিযোগ ভুক্তভোগীৰ গোচৰৰ ভিত্তিত আটক নেত্ৰীগৰাকীক জাগৃত নাৰী শক্তি অসমৰ সভানেত্ৰী মহিলাগৰাকী সভানেত্ৰী মানসী ৰাজখোৱাক গ্ৰেপ্তাৰ লীলাবাৰী আৰক্ষীৰ জনপ্ৰিয় কণ্ঠশিল্পী ৰূপামিলীৰ পিতৃ মৰাণত সন্ধানহীন তিনিচুকীয়া জিলাৰ বৰদলৈ নগৰ নিবাসী ৰূপামিলীৰ পিতৃ মণিৰাম মিলিয়ে শনিবাৰে মৰাণৰ মিলিজুলি পথ নিবাসী ডিজেন লাচন নামৰ লোকজনৰ ঘৰলৈ বিয়া খাবলৈ গৈছিল সোমবাৰে পুৱা ডিজেন লাচনৰ ঘৰৰ পৰা প্ৰাতঃভ্ৰমণলৈ ওলাই গৈছিল মণিৰাম মিলি তেতিয়াৰ পৰাই সন্ধানহীন হৈ আছে ৰূপামিলীৰ পিতৃ মণিৰাম মিলি বিভিন্ন ঠাইত বিচাৰ খোচাৰ কৰাৰ লগতে চৰাইদেউ জিলাৰ মৰাণহাট থানাত অৱগত কৰে পৰিয়ালৰ লোকে নৰূপত নিৰ্মাণ কৰা হৈছে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ আঠখেলীয়া নামঘৰ পুনৰ নিৰ্মাণ প্ৰকল্পৰ অধীনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আগবঢ়োৱা পুঁজিৰে নিৰ্মাণ কৰা হয় নামঘৰটো সোমবাৰে নামঘৰৰ আসন প্ৰতিষ্ঠা কৰাৰ সময়ত উপস্থিত থাকে মন্ত্ৰী অজন্তা নেওগৰ লগতে পীতাম্বৰ দেৱ গোস্বামী জামুগুৰিহাটৰ ঢলাইবিলত বৃক্ষৰোপণৰ কাৰ্যসূচীৰ শুভাৰম্ভণি শ্ৰীমন্ত শংকৰদেৱ সেৱাশ্ৰমৰ মুঠ 14 বিঘা মাটিত নদুৱাৰ সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই সোমবাৰে বৃক্ষৰোপণৰ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে এতিয়াও সন্ধানহীন মহানগৰীৰ এজন ছাত্ৰ সন্ধানহীন ছাত্ৰজন কাহিলীপাৰাস্থিত শ্ৰৱণ বাধাগ্ৰস্ত চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আকাশজ্যোতি গগৈ সন্ধানহীন আকাশৰ ঘৰ যোৰহাটত একেলগে সন্ধানহীন হৈছিল 3জন ছাত্ৰ সোমবাৰে পুৱা উদ্ধাৰ কৰা হৈছিল 2জন ছাত্ৰক পঞ্চভূতত বিলীন হল বিশিষ্ট কবি ৰবীন্দ্ৰ বৰাৰ নশ্বৰ দেহ সোমবাৰে নৱগ্ৰহত বিশিষ্ট কবিগৰাকী শেষকৃত্য সম্পন্ন ৰাজগড়ৰ অপূৰ্ব সিন্হা পথত থকা বাসগৃহত দেওবাৰে শেষ নিশ্বাস ত্যাগ কৰিছিল বিশিষ্ট কবিগৰাকীয়ে শিশুৰ বিনোদনৰ বাবে সোণাপুৰত সংযোজন হল শিশু বিনোদন কেন্দ্ৰ সোণাপুৰৰ পাতৰকুছিত থকা পঞ্চতাৰকাযুক্ত হোটেল মেফেয়াৰত শিশুসকলৰ বাবে শুভাৰম্ভণি কৰা হয় শিশু বিনোদন কেন্দ্ৰটো মাজবাটৰ কিক বক্সাৰ চান্দিনী খাতুনৰ দুৰ্দশা আৰ্থিক দৈন্যতাৰ বাবে এটা সময়ৰ প্ৰখ্যাত সমৰ কলাবিদৰ গৰাকীয়ে সম্প্ৰতি ক্ৰীড়া ক্ষেত্ৰৰ পৰা ওলাই যাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে 2019 চনত মালয়েছিয়া আৰু থাইলেণ্ডত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ভাৰতক প্ৰতিনিধিত্বৰ বাবে বাছনি হৈছিল চান্দিনী খাতুন হাজোৰ বামুণ্ডী ক্ৰীড়া সন্থাৰ উদ্যোগত স্থানীয় হাইস্কুল খেলপথাৰত চলিছে ফুটবল খেল প্ৰতিযোগিতা খগেন কলিতা আৰু উৰ্মিলা কলিতা সোঁৱৰণী প্ৰাইজ মানি ফুটবল খেল প্ৰতিযোগিতাত 2-1 গ'লৰ ব্যৱধানত দামপুৰ ক্ৰীড়া সন্থাই স্পৰ্টছ একাডেমী অৱ শুৱালকুছিক পৰাজিত কৰে 15 আগষ্টত ফুটবল খেল প্ৰতিযোগিতাৰ দ্বিতীয়খন খেলত দলৈতোলা নয়নজ্যোতি ক্লাব আৰু TYDC গুৰেশ্বৰৰ মাজত অনুষ্ঠিত হ'ব মুঠ 14টাকৈ দলে অংশগ্ৰহণ কৰিব এই প্ৰাইজ মানি ফুটবল খেল প্ৰতিযোগিতাত গুৱাহাটীত অনুষ্ঠিত হৈছে দেওকান ট্ৰফী ফুটবল খেল প্ৰতিযোগিতা এই ফুটবল খেল প্ৰতিযোগিতাৰ ফাইনেল খেলত চৰাইদেউ দলক 1-0 গ'লত পৰাজিত কৰি চেম্পিয়ন হয় নুমলীগড় উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দল গুৱাহাটীত অনুষ্ঠিত এই ফুটবল খেলত ৰাজ্যৰ 27খন জিলাৰ 27টা দলে অংশগ্ৰহণ কৰিছে
বিহারের জেহানাবাদ জেলার মখদুমপুরত শোকাবহ ঘটনা। বোলবোমাত অংশ লোলে গে সাতজন ভক্তর পদপিষ্ট হয়ে মৃত্যু হওয়ার আহত হয়েছে নজনক ভক্ত। দেওবারে নিশা বোলবোম উপলক্ষে বাবা সিদ্ধনাথ মন্দিরত লক্ষাধিক ভক্তর সমাগম হওয়ার সময়তে ঘটিল এই অঘটন। দেশ কপাই যা কলকাতায় চিকিৎসক ধর্ষণ আর হত্যাকাণ্ডর ঘটনা জড়িত হত্যাকারী গ্রেপ্তার। এডাল ইয়ারফোনের বাবে হত্যাকারীক চিনাক্ত করবলে সক্ষম হয় কলকাতা আরক্ষী। কলকাতার আর জি কর মেডিকেল কলেজ এন্ড হাসপাতালত স্বেচ্ছাসেবক রূপে কর্মরত সঞ্জয় রয় নামের লম্পটে সংঘটিত করেছিল সেই নৃশংস কাণ্ড। কলকাতা আরক্ষী সরকারি হাসপাতাল সিসিটিভি ফুটেজ চাই ধরা পেলায় ধর্ষণ আর হত্যাকাণ্ডের মূল অভিযুক্ত। চিকিৎসালয়ত প্রবেশ করার সময় ব্লুটুথ ইয়ারফোন পিন্ধিছিল সঞ্জয় রয় নামের লম্পটে, কিন্তু ঘটনার পাছত চিকিৎসালয়খনের উলাই যাওয়ার সময় সঞ্জয় রয়ের কানত নাছিল ব্লুটুথ ইয়ারফোন। পাছত কলকাতা আরক্ষী হত্যাকাণ্ড সংঘটিত হওয়া ঘটনাস্থলীত অভিযান চলায় ইয়ারফোন উদ্ধার করে। ইয়ার পাছতে লম্পট চরিত্রর সঞ্জয় রয়ক করায়ত্ত করার পোহরলে আহিল সমগ্র ঘটনা। 9 আগস্টত কলকাতা আর জে কর মেডিকেল কলেজ এন্ড হাসপাতালের সেমিনার হলের ভিতর বুকুর চিকিৎসা বিভাগের দ্বিতীয় বর্ষর চিকিৎসকগীর অর্ধনগ্ন মৃতদেহ উদ্ধার করা হয়েছিল। এই ঘটনার পাছতে চিকিৎসকসকলে হত্যাকারী কঠোর শাস্তি প্রদানের দাবি সাব্যস্ত করেছিল প্রতিবাদ। আর জি কর মেডিকেল কলেজ এন্ড হাসপাতালের অধ্যক্ষের পদত্যাগ সোমবারে। হাসপাতালখনের অধ্যক্ষ ডক্টর সন্দীপ ঘোষে পদত্যাগ করে। এগারী প্রশিক্ষার্থী চিকিৎসকক যৌন নির্যাতন আর হত্যাকাণ্ডের ঘটনা সংঘটিত হওয়ার পাছতে মেডিকেল কলেজখনের অধ্যক্ষক পদত্যাগ করবলে দাবি তুলিছিল প্রতিবাদকারীসকলে। সোমবারে দিল্লি আর কলকাতার কেবাখনো চিকিৎসালয়ের চিকিৎসকে সাব্যস্ত করে উত্তাল প্রতিবাদ। চিকিৎসকসকলের কেন্দ্রীয় সুরক্ষা আইন কার্যকরী করার দাবি সাব্যস্ত হয় প্রতিবাদ। দিনজোড়া কার্যসূচীর কর্মবিরতি পালন করে চিকিৎসকসকলে প্রতিবাদত বহাত রোগীসকলের মাজত সৃষ্টি হয় হাহাকার পরিস্থিতির। প্রশিক্ষার্থী চিকিৎসকক যৌন নির্যাতন আর হত্যাকাণ্ডের ঘটনা সমগ্র তদন্ত সিবিআইক হস্তান্তর করার দাবি জানাইছে চিকিৎসকসকলে। সমগ্র ঘটনার বিচার প্রক্রিয়া ফাস্ট ট্র্যাক কোর্টত সম্পন্ন করবলে দাবি জানাইছে প্রতিবাদকারীসকলে। পশ্চিমবঙ্গের মুখ্যমন্ত্রী কলকাতা আরক্ষীক দিলে এসপ্তাহর সময়সীমা। এসপ্তাহের ভিতর স্নাতকোত্তর চিকিৎসকক যৌন নির্যাতন আর হত্যাকাণ্ডের ঘটনার গোচর সমাধান করার নির্দেশ বঙ্গের মুখ্যমন্ত্রী। গোচর প্রক্রিয়ার সমাধান উলিয়াব নোৱাৰিলে সিবিআইক হস্তান্তর করব বলে ঘোষণা করলে বঙ্গের মুখ্যমন্ত্রীগুলো। বাংলাদেশের প্রধানমন্ত্রী পদের পদত্যাগ করা নাছিল শেখ হাসিনায় পদত্যাগ করা বলে মিছা আর মনে সজা প্রচার চলাইছিল বাংলাদেশের সেনাবাহিনী। এই বিস্ফোরক অভিযোগ আনিছে শেখ হাসিনার পুত্র সজীব ওয়াজেদ জয়ে। সোশিয়াল মিডিয়া এক যোগে শেখ হাসিনার পুত্র সজীব ওয়াজেদ জয়ে দাবি করেছে যে মাতৃ সুতরাং কথা পাতি নিশ্চিত হয়েছে যে দেশ এরার পূর্বে আর বর্তমানেও কোনো ধরনের পদত্যাগপত্র প্রদান করা নাই শেখ হাসিনায়। বাংলাদেশের প্রধানমন্ত্রী পদের এতিয়ালৈকে পদত্যাগ করা নাই শেখ হাসিনায়। পুত্র সজীব ওয়াজেদর দাবি মাতৃ শেখ হাসিনা এটিও বাংলাদেশের প্রধানমন্ত্রী হয়ে আছে। উল্লেখযোগ্য যে হাসিনা সরকারের প্রাক্তন বিদেশমন্ত্রী মোহাম্মদ তহিদ হুসেন শেখ হাসিনায় ভারতলে পলায়ন করার পূর্বে পদত্যাগ করা বলে মন্তব্য করেছিল। বাংলাদেশত সংঘটিত হয়ে থাকা সাম্প্রদায়িক সংঘর্ষক লো উদ্বিগ্ন নোবেল বিজয়ী মোহাম্মদ ইউনুস। বাংলাদেশের অন্তর্বর্তীকালীন সরকারের প্রধান উপদেষ্টা মোহাম্মদ ইউনুসে সংখ্যালঘু হিন্দুসকলের সঙ্গে সোমবারে মিলিত হয় এক আলোচনাত। হিন্দু লোকসকলক বা হিন্দু যুবক যুবতীসকলক শেহতীয়া পরিস্থিতিক লৈ আলোচনার বাবে আমন্ত্রণ জানায় মোহাম্মদ ইউনুসে। সোমবারে বিয়লি সংখ্যালঘু হিন্দু যুবক যুবতী আর ছাত্র সংগঠনের সঙ্গে বৈঠকত বহে মোহাম্মদ ইউনুসে। শেখ হাসিনা সরকারের পতনের পাছতে দেশখনত বাস করা সংখ্যালঘু হিন্দুসকলক দুর্বৃত্তর আক্রমণের বলি হয়েছিল। এই পর্যন্ত বাংলাদেশত 205টা হিন্দু লোকের উপর আক্রমণের ঘটনা সংঘটিত হয়েছে। হিন্দুসকলের উপর হওয়া নির্যাতন সংকট সমাধানের সুরক্ষা নিশ্চিত করার বাবে ব্যবস্থা গ্রহণ করেছে অন্তর্বর্তীকালীন সরকারখনে। উল্লেখযোগ্য যে বাংলাদেশের 52খন জেলার দুর্বৃত্তর আক্রমণের বলি হয়েছে হিন্দু লোকসকল। সংখ্যালঘুর আক্রমণক উদ্বেগ প্রকাশ করেছে বাংলাদেশের নবগঠিত সরকারখনে। বাংলাদেশত ভাঙি পেলোৱা হব 1971 চনের যুদ্ধের স্মারক। শহীদ মেমোরিয়াল কমপ্লেক্সত থাকা ভারত পাকিস্তানের যুদ্ধের স্মারক সমূহ ভাঙি পেলাইছে দুর্বৃত্তই। মুজিবনগর কমপ্লেক্সত আছিল ঐতিহাসিক ভারত পাকিস্তান যুদ্ধের স্মারক সমূহ, যত যুদ্ধের শেষত হওয়া দুইখান দেশের মাজত হওয়া চুক্তির স্মারক নির্মাণ করে থাকা হয়েছিল। ভারত পাকিস্তানের যুদ্ধের পাছতে জন্ম হয়েছিল নতুন বাংলাদেশের, যে যুদ্ধের অন্তত আত্মসমর্পণ করেছিল পাকিস্তানের সেনাবাহিনী। যুদ্ধের স্মারকত ভারতীয় আর পাকিস্তানি সৈন্যবাহিনীর বিষয়াবর্গর মূর্তিসমূহ ভাঙি পেলাক লো প্রতিক্রিয়ার সৃষ্টি হয়েছে ভারততো।
অচিৰে সলনি হ'ব বাংলাদেশ আৰক্ষীৰ পোচাক আৰু লগো শ্বেখ হাসিনা চৰকাৰৰ পতনৰ পাছতে অন্তৱৰ্তীকালীন চৰকাৰে দায়িত্ব লৈ ঘোষণা কৰিছে এই কথা আৰক্ষী বাহিনীৰ 11 দফীয়া দাবীৰ অধীনত সলনি কৰা হ'ব বাংলাদেশ আৰক্ষীৰ ইউনিফৰ্ম আৰু লগো আনহাতে বাংলাদেশ আৰক্ষীৰ কোনো বিষয়ৰ বিৰুদ্ধে অভিযোগ থাকিলে উদ্ঘাটন কৰ্তৃপক্ষক জনাবলৈ আহ্বান জনাইছে আৰক্ষী বাহিনীৰ সৈতে বৈঠকৰ পূৰ্বে ছাত্ৰ সমাজৰ সৈতে বৈঠকত মিলিত হৈছিল অৱসৰপ্ৰাপ্ত ব্ৰিগেডিয়াৰ জেনেৰেল এম শেখাৱত হুছেইনে দিল্লীৰ বদলি ঔদ্যোগিক এলেকাৰ এটা কাৰখানাত লাগিল জুই ভয়ংকৰ অগ্নিকাণ্ড জুই লেলিহান শিখাই আৱৰি ধৰিলে সমগ্ৰ ঔদ্যোগিক এলেকাটো ৰাজস্থানৰ 4খন জিলাত হাই এলাৰ্ট জাৰি ৰাজ্যখনৰ ভিন্ন প্ৰান্তত হোৱা প্ৰচণ্ড বৰষুণত বৰ্তমান 19জনকৈ লোকৰ প্ৰাণহানি গুৰুতৰভাৱে ক্ষতিগ্ৰস্ত 4খন জিলাৰ সকলো বিদ্যালয় বন্ধৰ নিৰ্দেশ আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ